গাইজ আজি এটা বুটৰ ৰেচিপি দেখুৱাম যাৰ বাবে বুট এনেধৰণে ৰাতি তিয়াই থৈছিলোঁ আৰু ৰাতিপুৱা এইখিনি ভালদৰে ধুই পানীখিনি পেলাই ভালদৰে চাফা কৰি এনেদৰে প্ৰেছাৰত দি দিছোঁ আৰু এই বাতিটোৰে এবাতি পানী ব্যৱহাৰ কৰিছোঁ এনেধৰণে দি দিছোঁ দেখিছেনে বুটখিনি ভালদৰে ডুবি যোৱাকৈ এতিয়া ইয়াত এড কৰিম এচামুচ নিমখ আৰু নিমখখিনি ভালদৰে দি ঢাকন মাৰি ইয়াৰ 5টা চিটি আহিবলৈ দিম এনেধৰণে 5টা চিটি অহাৰ পিছত এয়া চাওক বুটখিনি ভালদৰে সিজি গৈছে এয়া দেখিছেনে আনফালে এয়া লৈছোঁ দুটা মিডিয়াম সাইজৰ বিলাহী এনেধৰণে কাটি লৈছোঁ লগতে লৈছোঁ আদা নহৰু আৰু কেঁচা জলকীয়া এটা গ্ৰাইণ্ডাৰ জাৰত গোটেইখিনি একেলগে দি এটা পেষ্ট কৰি লম বিশেষ মিহিকৈ পেষ্টটো নকৰোঁ এনেদৰে গোটা কৰি ৰাখিম এয়া চাওক আনফালে এখন কেৰাহী গৰম হ'বলৈ দিছোঁ কেৰাহী গৰম হৈ অহাৰ লগে লগে ইয়াত দি দিছোঁ মিঠাতেলৰ কেঁচা গোন্ধটো অকমান গলেই ইয়াত দি দিম আধা চামুচ ঘিউ আপোনালোকে ৰেচিপিটো অকল মিঠাতেলতো বনাব পাৰে একো প্ৰবলেম নাই এয়া গৰম হৈ অহাৰ লগে লগে ইয়াত আধা চামুচ দি দিলোঁ গোটা জিৰা ইলাইচি দালচিনি লং দি দিলোঁ আৰু দি দিলোঁ দুটা তেজপাত এইখিনি ফুটি উঠাৰ লগে লগে ইয়াত এটা ডাঙৰকৈ পিয়াজ মিহিকৈ কাটি এনেধৰণে এড কৰি ভালদৰে ভাজি লৈছোঁ পিয়াজ ভাজি হোৱাৰ লগতে ইয়াত দি দিছোঁ গ্ৰাইণ্ড কৰি লোৱা পেষ্টখিনি গোটেইখিনি পেষ্ট এতিয়া অকমান টাইম ভালদৰে এনেধৰণে ভাজি থাকিম এসা ভালদৰে ভাজি আছোঁ এতিয়া ইয়াত যেহেতু বিলাহী আছে সেইবাবে অকমান নিমখ এড কৰিছোঁ আৰু লগতে হালধি পাউডাৰ দিছোঁ আধা চামুচ আৰু লগতে দি দিছোঁ এচামুচ জিৰা পাউডাৰ সৰু চামুচেৰে আৰু লগতে আধা চামুচ দি দিছোঁ মিট মছলা পাউডাৰ আপোনালোকে মিট মছলা অপচনেল হয় নিদিলেও হয় যদি আপোনালোকৰ যদি ভাল নালাগে নিদিবও পাৰে ইয়া চাওক ভালদৰে অকমান টাইম এনেধৰণে ভাজি লৈছোঁ এতিয়া বুট যে সিজাইছিলোঁ তাৰ পৰা অকমান পানী লৈ এনেধৰণে মছলাখিনি দি দিছোঁ আৰু এইখিনি ভালদৰে মিডিয়াম জুইত এনেদৰে ভাজি লৈছোঁ এতিয়া এই মছলাখিনি লো ফ্লেমত ৰাখি 2 মিনিটৰ বাবে ঢাকি ৰাখিম এয়া চাওক 2 মিনিটৰ পিছত মছলাখিনি এনেকুৱা হৈছে এতিয়া এবাৰ ভালদৰে লৰাই দিম ভালদৰে লৰাই দিয়াৰ পিছত দেখিবলৈ পাব বিলাহী যে টুকুৰা টুকুৰি হৈ আছিল অকমান হেকিনিও ভালদৰে সিজি উঠিছে আৰু লগতে আদা নহৰুৰ কেঁচা গোন্ধটোও গুচি গৈছে এয়া দেখিছেনে ভালদৰে ভজা হৈ গৈছে এতিয়া এয়া চাওক সাইডে সাইডে তেলটো কেনে ধৰণে ৰিলিজ হৈ গৈছে এই পৰ্যায়তে বইল কৰা বুটখিনি এনেধৰণে দি দিছোঁ গোটেইখিনি বুট পানীখিনিৰ সৈতে এনেদৰে দি দিম আৰু ভালদৰে মিলাই দিছোঁ এতিয়া ইয়াত আৰু আধা কাপ পানী ব্যৱহাৰ কৰিছোঁ যেহেতু অকমান গোটা হৈ আছিল এয়া চাওক এতিয়া দি দিছোঁ এচামুচ জালুকৰ পাউডাৰ সৰু চামুচেৰে আৰু লগতে এচামুচ দি দিছোঁ কাশ্মীৰী পাউডাৰ ই জ্বলা নিদিয়ে খুব সুন্দৰ ৰং এটা দিয়ে বাবে এড কৰিছোঁ আপোনালোকে যেতিয়া মছলাখিনি বুটখিনি নিদুতে ভাজি থকা হয় সেই পৰ্যায়তে কাশ্মীৰী পাউডাৰটো দি দিব মই পাহৰি যোৱাৰ বাবে মই পিছত এড কৰিছোঁ এয়া এনেদৰে ঢাকি ৰাখিছোঁ এটা উতল আহিবৰ বাবে এয়া চাওক কি সুন্দৰ উতল আহি গৈছে এই পৰ্যায়তে ইয়াত আধা চামুচ দি দিম গৰম মছলা পাউডাৰ এইখিনি দি ভালদৰে লৰাই দিম এয়া চাওক ভালদৰে লৰাই দিছোঁ এতিয়া ইয়াত এড কৰিম সৰু চামুচেৰে এচামুচ গুড়ৰ পাউডাৰটো অপচনেল হয় আপোনালোকে যদি নিবিচাৰে নিদিলেও হ'ব আৰু যদি গুড়ৰ পাউডাৰ নাথাকে চেনি ব্যৱহাৰ কৰিব পাৰে আৰু এয়া চাওক দি দিলোঁ কচুৰি মেথি যেহেতু মই ইয়াৰ ফ্লেভাৰটো খুব ভাল পাওঁ আপোনালোকৰ যদি লগত নাথাকে কেঁচা ধনিয়াও দিব পাৰে আৰু যদি কেঁচা ধনিয়াও নাথাকে নিদিলেও হ'ব এয়া চাওক দি দিলোঁ আধা চামুচ ঘিউ এই ঘিউখিনি দিয়াৰ পিছত ভালদৰে উতল অহাৰ লগে লগে গেছৰ ফ্লেমটো বন্ধ কৰি ঢাকি ৰাখিম এয়া চাওক গেছৰ ফ্লেম বন্ধ কৰি দিছোঁ আৰু ঢাকি ৰাখিছোঁ এয়া চাওক অকমান ঠাণ্ডা হোৱাৰ পিছত মই এনেদৰে পৰিবেশন কৰিছোঁ দেখিছেনে কি সুন্দৰ ৰং এটা আহিছে এতিয়া চাওক এনেদৰে এটা বুট দেখুৱাইছোঁ আপোনালোকক কি সুন্দৰভাৱে বুটটো সিজি গৈছে হাতেৰে এনেকৈ দেখুৱাইছোঁ চাওক এবাৰ বনাই চাবচোন ই খাবলৈ খুবেই সোৱাদ ভাল লাগিলে লাইক এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গাইজ আজিলৈ